পেছত পইছাকে বিয়াখন পাতিবলৈ গল ন গহাটো গহাটো কি কি কলি তই তই মোক বেমাৰী বুলি কলি এই সামান্য এটা অপারেশন কৰোতে তই মোক বেমাৰী বনাই দিলি এলজিদা চাহ খাইছে গুড মৰ্ণিং এই এলজিদা বুলি মোক মাতা কাৰবাৰটো মই কোনোবা দিনতে এৰি দিছোঁ তই মোক সেই নামেদি নামাতবি তোৰ মই লোকেল গাৰ্জেন নহয় গম পালি ঐ এলজি মানে অকল লোকেল গাৰ্জেনটেই নহয় নহয় এলজি মানে লোকেল গডো হ'ব পাৰে আপুনি মোৰ স্থানীয় ভগৱান হ'ব বাবা দুপক মোক তই ভগৱান বনাব নালাগে কি ক'ব লাগে আছে সোনকালে ক ৰাতিপুৱা ৰাতিপুৱাই মোৰ মাথাটো গৰম নকৰবি আৰু শুন মই অলৰেডি এক চিংগেল চাহ খাই দিলোঁ আৰু মোৰ তাতে চেনি চাহ ভাত বিস্কুট একো নাই মোৰ তাতে নাহাবি মই চাহ খাবলৈ অহা নাই নহয় মই এটা কেছ দিবলৈ আহিছোঁ কেছ কিহৰ কেছ মানে কথা হ'ল মোৰ ৰুমৰ সেই বুঢ়াটো যে সেই যে মস্ত চিপছ যে সেই বুঢ়াৰ বেগটো হেৰাল বেগ হৰলা কেতিয়া হৰলা কালি পৰহিৰ পৰাই হেৰাইছে তাকে ধৰিব পৰা নাই ক'ত হেৰাল বিচাৰি পোৱা নাই ৰচোন ৰ তোৰ দৰে এটা গোবাই চুৰ থাকোঁতে আৰু কোন চুৰ লালাকাই ঐ এলজি দাদা এনেকৈ নক'ব দেই মই কিবা চুৰ কৰা লোৱা নেকি এই কিয় তই মোৰ ৰুমৰ পৰা ড্ৰেছ যোৰ চুৰ কৰি নিয়া নাছিলি সেইটো কেছ বেলেগ আছিলে মোৰ ড্ৰেছযোৰ পিন্ধিবলৈ মন গৈছিলে সেইকাৰণে মই লৈ গৈছিলোঁ আৰু ঘূৰাইও দিলোঁ কিন্তু বেগটোৰ কেছটো অলপ বেলেগ বেগটোত 40-50 হাজাৰমান টকা আছে কি 40-50 হাজাৰ টকা কোনে নিলা তাকেতো কেছটো আপোনাৰ ওচৰত দিছোঁ আপুনি এতিয়া বুঢ়াক জেৰা কৰি 3rd degree দিয়ক আৰু বেগটো উলিয়াওক ৰচোন ৰ বেগৰ মালিক কোন নাই এই বুঢ়াটো বুঢ়াৰ বেগ হৰাইছে তাক মই বুঢ়াক 3rd degree দিব লাগে ঐ তই কি পাগলা হৈছে নেকি আই নহয় মানে সেই বুঢ়াৰ বেগটো নিজে লুকুৱাই থৈছে ও এলজিদা আপুনি বেগটো উলিয়াই দিয়ক মই হাতৰ টিপতে আপোনাক কিবা এটা দিম মা কচম তাৰ মানে তই মোক ফেটি দিবি আছা এই তই মোক কি খচখোৱা বুলি ঝুলি ভাবিছে নেকি আই ইষ্টুবি টেনশ্যন ভেন্দি পিছলা ভেন্দা তাই আৰু শুন বেগুৰ কেছ মই ল'ম কিন্তু কেছটো বেগুৰ মালিকে মোক দিব লাগিব তাৰপিছত কাক কি কি ডিগ্ৰী দিব লাগে মই জানো নহয় এই আপুনি কেনেকুৱা মানুহে এইখন সংসাৰত কাৰোবাৰ বুলি কিবা বস্তু আছে নেকি এই সংসাৰ অনিত্য আজি আপোনাৰ হাতত কাইলৈ মোৰ হাতত সংসাৰ মায়াময় তই মোক সংসাৰৰ কথা শিকাব আছা হা বেগৰ মালিকে যদি মোক কেছ দিয়ে নহয় প্ৰথমতে মই তোৰ গাতে 3rd degree লগাম যাৰ পৰা যা হাতৰ টিপত দিলেও মই আপোনাক 10% দিমটো কি কৈছা 10% তই মোক পাৰ্চেণ্টেজৰ কথা কৈছা তই মোক পাৰ্চেণ্টেজৰ কথা কৈছা মা কসম মোক বাগা বাগা পুলিচ অফিচাৰ গাড়ীৰ মালিকে আজি মোক আজি লাগি মোক পাৰ্চেণ্টেজ দিবা হা কৰা নাই আৰু তই মোক পাৰ্চেণ্টেজ তই পাইছা ওলালি নাই পাই মোক কুচা এটা ঢালি দিম বুলি কৈছে ঠিক আছে কি ঢালিব লাগে 20% দিম 20% তই ঢালি নাই 30-35 তোৰ চেণ্ডেল দি 40% সাচুন তোৰ হাতত ফুটা কৰি এটা নাটকে এটা সি নিজে গবাই চৈ সি আৰু মোক পাৰ্চেণ্টেজ দিবা হে লাইটৰ চুইছে এই টিপাটো মাৰিবলৈ মানে একোৱেই নাই এহ থাকিব লাগিছিলে শুনিছেনে মই ৰত্নাকৰলৈ আহিছো দুখী ত্ৰাণ কৰ্তা ফেঁচা মাৰি ধৰিব লাগিব কাষতে ইমান ভাল কাষ্টমাৰ এটা গোটাব নোৱাৰিলে কেনেকৈ হ'ব শুনিছেনে মই ৰত্নাকৰ অঁ আপুনি মানে ইয়াত অঁ মই ইয়াতে থাকোঁ মোৰ স্বামীৰ লগত মানে মোৰ হাজবেণ্ডৰ লগত বেণ্ডাল বাৰু বুজি পাইছোঁ কিন্তু ইয়াতে থাকে মানে হেৰি কেতিয়া আহিলে বেছিদিন হোৱা নাই আমাৰ বিয়া পতা মাত্ৰ 3 মাহে হৈছে আপুনি কিবা পূজা চূজা কৰে নেকি অঁ তেনেকুৱা বোলে ধৰক মইহে ভুল কৰিলোঁ নেকি আপোনাৰ মানে সেই বেণ্ডাল মানে স্বামী তেওঁ অফিচলৈ গৈছে আহিব এতিয়া মোক নেদেখাকৈ তেওঁ অকণো থাকিব নোৱাৰে হয়নে বৰ সমস্যাত পৰিলো নহয় একেৰাতিৰ ভিতৰতে কিবা সলনি হৈ যোৱাৰ দৰৱ খালে নেকি হেৰি মই আহোঁ তেনেহ'লে যাওক কিবা এটা দিবলৈ মানে মোৰ হাতত খুচুৰীয়া পইচা এটকাও নাই বেয়া নাপাব নাই নাপাওঁ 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 কৃষ্ণ আপুনি কাক বিচাৰিছে অ আপুনি বা কোন মোক এনেকৈ সুধিলে যে মই এই ভাড়া ঘৰটোতে থাকোঁ পত্নীৰ সৈতে পত্নীৰ সৈতে এই ভাড়া ঘৰতে থাকে কি হ'ল চকু দুটা বৰ ডাঙৰ কৰিলে যে নহয় মানে এইমাত্ৰ যে মানুহগৰাকীক লগ পালোঁ আপোনাৰ পত্নী
হয় মোৰ পত্নীয়ে হ'ব হে ভগৱান তোৰ কি হৈছে কালি এটা আৰু বাজি এটা বেলেগ ৰূপ হেৰি আসলতে হৈছে কি দান দক্ষিণা কৰিবলগীয়া একো নাই বৰ্তমান সুন্দৰকে চলি আছে বহুত ভাড়াতি আছে আপুনি তাতে চেষ্টা কৰক হয় হয় চলিব চলিব সুন্দৰকে চলিব এনেকে যদি সকলো ঘৰতে চলি থাকে মোৰহে চলা অসুবিধা হ'ব হেৰি কথা এটা সুধো বেয়া নাপাব এই মাত্ৰ যে লগ পালো মানুহগৰাকী তেখেত আপোনাৰ পত্নীয়ে নে এৰা বাধ্যত পৰিহে আছো বুজিছে কেনেকৈনো পৰিত্ৰাণ পাওঁ মই তাকেহে ভাবি আছো হয় নেকি হ'ব দিয়ক মোৰহে কিবা ভুল হ'ল যেন পাইছো মইহে বেলেগ ভাড়া ঘৰত মাত দিলো নেকি হ'ব যাওক আপোনাৰ পত্নী আপোনাৰ বাবে গভীৰ অপেক্ষাত ৰখি আছে ভাগ্য ভাল এই বয়সতো যে এনেকুৱা প্ৰেম পাইছে এইবোৰ চব মিছা কথা আচলতে তেওঁ মোক একেবাৰে দেখিবই নোৱাৰে মই আহিছো গোটেই হিচাপটো মানে খেলি মেলি লগাই দিলে নহয় এ বেলেগতে মাথাটো মাৰা ভাল হ'ব ইয়াত থাকিতো আৰু লাভ নাই কৃষ্ণ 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 বৰ আমনি লাগিছে আৰু কিমান আৰু অহা যোৱা কৰি থাকিম ডক্টৰেও কথাবোৰ খুলি নকয় কিবা ৰিপৰ্ট অহা কথা আছিল নহয় আহিল নি আজি পাম বুলি কৈছে আকৌ যদি নতুনকৈ টেষ্ট কৰিবলৈ দিয়ে চিধাই ঘৰলৈ বাট বুলি মাৰ বুইছ ইয়াত থাকি যে আৰু মোৰ কিমান খৰচ হৈছে কিমাননো খৰচ হৈছে তই শুনিলে মোৰ ঘূৰাই ধাঁচকৈ পৰি যাবি নগদ 1992.50 বিশ দিনতে কি মাত্ৰ মাত্ৰ তই মাত্ৰ বুলি ক'বলৈ আহিছ হেৰৌ পুৰা 14 মই ঘৰৰ ভাড়া দিব লগা হৈছে তই জান এ হয় হয় এ ডক্টৰ আৰু হস্পিটেল এইবোৰ বাদ দিয়া ঘৰলৈ বোলা জীৱনৰ শেষ কাল চোৱা বংশ পৰিয়াল আৰু গাঁৱৰ মানুহৰ মাজত কটোৱাটো বেছি ভাল তাকেইটো অন্তত 14 বাচিল আকৌ যদি বেমাৰটো বেছি হয় তেতিয়ালেতো মই চাগে আকৌ ইয়ালৈ চেকুৰি আহিব লাগিব তাৰমানে 250 এ ইমান দূৰটো আৰু ইয়ালৈ খোজকাঢ়ি আহিব নোৱাৰি এটা কাম কৰিবা ওলাবা তোমাৰ লগত ময়ো যাম এইবাৰ ডক্টৰৰ লগত একেবাৰে ক্লিয়াৰ হৈ আহিম তুমি মৰিবানে বাচিবা কি কলি নহয় মানে বেমাৰটো কি ঠিকেই ওলাবি কিন্তু খোজকাঢ়ি যাব লাগিব চিটি বাছৰ ভাড়া 5 লয় দুটাত 10 মই দিম নহয় তুমি কিয় চিন্তা কৰিছা ওলোৱা মুঠতে আজি 6 কিবা এটা হ'ব লাগিব মই ওলামগৈ হয় নেকি একদম সময় পোৱা নাই সময় পোৱা নাই অৰি আপুনি ৰিটায়াৰ কৰা মানুহ আপোনাৰ আকৌ কিহৰ সময় নাই হে এ নকব আৰু বুজিছে জানেই নহয় দুই এটা ঘৰুৱা সমস্যা থাকে সমস্যাই মুঠতে একেবাৰে সময়বিলাক নাইকিয়া কৰি দিয়ে অ' এটা কথা আপুনি যে এটা পৰিয়ালৰ লগত পাৰ্টিশ্যন দি থাকিব লগা হৈছে মই আহিহে গম পালোঁ ল'ৰাই কি কাৰবাৰ কৰিছে মই ওপৰৰ ৰুম এটা ঠিক কৰি দিম এই দুই এদিনতে ৰেডি কৰি পেলাম আপুনি একদম চিন্তা কৰিব নালাগে মই আপোনাৰ ল'ৰাক কৈছো নহয় আমি তাতেই থাকিম আমি একো অসুবিধা পোৱা নাই ইমান ভাল লাগিছে আপুনি একো অসুবিধা পোৱা নাই কিন্তু সেই পৰিয়ালটোৱে অসুবিধা পাব পাৰে না নাই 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 একো অসুবিধা নাপায় আমি যেনেকে আছো আমাক তেনেকে থাকিবলৈ দিয়ক আপোনাৰনো কি ভাড়াটো পালেই হ'ল সেইটো অৱশ্যে হয় মোৰনো কি আপোনালোকে থাকি যদি একো অসুবিধা নাপায় মোৰো ক'ব লাগে বৰুৱা দা আমাৰ এওঁ অহা নাই নেকি নাই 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 কাম এটালৈ ওলাই গৈছে আহোঁতে বোলে দেৰি হ'ব মোৰ যে অকলে অকলে থাকি ইমান বৰ লাগিছে নহয় কিয় বৰ লাগিব লাগে মই আছো নহয় আমাৰ এওঁ উজান বজাৰলৈ গৈছে মিতিৰে ঘৰ তালৈ বলা এক্সকিউজ মি তাৰমানে ইটো ভাড়াতীয়া পাৰ্টি তোমালোক অ' হয় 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 এওঁলোকে বলা ভিতৰলৈ যাওঁ মই তোমালৈ চকলেট আনিছো নহয় কি
আপোনাক মই বেয়া পাইছো কিয়নো আনিব লাগে আপুনি বৰ বেয়া দে মই কিন্তু বেয়া পাইছো ও কিয় বেয়া পাব লাগে বলা ভিতৰ লৈ যাও কুছ তো গৰবৰ হে হেমন্ত কুছ তো গৰবৰ হে মানুহগৰাকীক দেখা লগে লগে বৰুৱা পঁচিছ ছাব্বিছ বছৰীয়া ডেকা ল'ৰাৰ দৰে বাউলি হৈ গ'ল যে ইনভেষ্টিগেশ্যন কৰিব লাগিব অকণমান নজৰত ৰাখিব লাগিব ঘৰ সলনি নকৰাৰ কাৰণ এইটোৱে নহয়তো এহ বেটা চকলেট নে বুঢ়া তাৰ নাম নাজানো চোৱা মই কিমান ডেকা হৈ আছো চোৱা Have a KitKat, Hawkins Pressure Cooker, Good Night Advanced Active Plus, Sablon or Huraka, Etianotun Hanwashor Hoite, Unwanted 21 Days, Garbhanirodhak Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul the Taste of India, Otol Otto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Pregacam, Pregnancy Detection Kit, Ab Khushkhabri Ghar Baithe, Indica EG Hair Color, Himalaya Moisturizing Aloe Vera Face Wash, Aru TVS Apache RTR. এইটো চকলেট লোৱা ৰবা ৰবা মই গুচাই দিছো লোৱা চকলেটটো মিঠা নে আপুনি আনিছে মিঠা নহয় পাৰেনে আৰু এনেও এইবোৰ চকলেট মিঠায়ে সঁচা মই জানা আজিলৈকে চকলেটবোৰ খায়ো পোৱা নাই আনকো দি পোৱা নাই অ' ৰবাচোন কথা এটা হ'ল নহয় এই ভাড়া ঘৰৰ মালিকৰ লগত তুমি বৰ বেছি কথা পাতি নাথাকিবা কিয় অ' ৰবচোন এই বাহিৰত যে ৰৈ আছিল তেখেতেই মালিক নেকি অ' হে মই মাত বোলে নকৰিলো চে তেখেতে বা কি বুলি ভাবিলে ভালেই কৰিলা মানুহজনৰ স্বভাৱ ভাল নহয় নহয় বুইছা মই তেওঁক বৰ ভালদৰে চিনি পাওঁ এটা কথা ভাড়াঘৰৰ বাকী মানুহবোৰৰ লগতো ইমান কথা পাতি নাথাকিবা হে মই কথা নাপাতিলে মৰিয়ে থাকিম মানুহজনক দেখি বেয়া নালাগিল বুইছে আমাৰ এওঁ আৰু মানুহৰ লগত মোক কথা বতৰা পাতিবলৈ মানা কৰিছে নহয় ঠিকেই কৈছে এওঁ অৱশ্যে ডেকা ল'ৰাৰ লগতে কথা বতৰা পাতিবলৈ মানা কৰিছে আপোনাৰ নিচিনা বুঢ়া মানুহৰ লগত মানা কৰা নাই কি ক'লা কি ক'লা কি ক'লা তুমি তুমি মোক বুঢ়া বুলি ক'লা মোৰ নিচিনা মানুহটোক তুমি বুঢ়া বুলি ক'লা হেৰা কি দেখিলা তুমি চোৱাচোন চোৱা চোৱা মই কিমান ডেকা হৈ আছো চোৱা এ চোৱা তুমি ভালদৰে চোৱা মোক কিমান ডেকা হৈ আছো হে মই যদি চুলি কোচা লগাই লওঁ নহয় এতিয়াও অসমীয়া চিনেমাৰ হিৰো মোৰ লগত পাত্তাই নাপাব বুইছা সেইটো অৱশ্যে হয় আপুনি এতিয়াও ডেকা হৈ আছে এনেকে ক'লেহে ভাল লাগে থেংক ইউ খোৱা তুমি চকলেটটো খোৱা চকলেটটো খোৱা দেৰি কোন আহি ওলালে তুই অলপ থাকাচোন দেই মই আহি আছো হেৰি চা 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 আপুনি ইয়াত অঁ কিয় থাকিব নালাগিছিল নেকি আও অনবৰতে ইমান ফায়াৰ হৈ কিয় থাকে কওকচোন শান্তি শান্তি হেমন্ত কাকতি ভাড়াঘৰত থকাজন হয়তো অঁ তাতে কি হ'ল হেৰি কথা এটা কওকচোন আপুনি যে কালি দেখুৱাইছিলে ঘৰটো তাতে থাকে নে আপুনি আৰে সেইটো তাত থাকো খাটাং নে খাটাং মানে হৰি দস্তুৰ মত ভাড়া দি আছো ভাড়াটোতো দিবই লাগিব হেৰি কথা এটা সোধো আপুনি তেখেতক মানে আপোনাৰ শ্ৰীমতী ক'ত পালে মোৰ লগৰ ল'ৰা এটাই দেখুৱাই দিলে একদম ফৰ্মেল মেৰেজ কৰাই আনিছো পইচা পাতি বেছি খৰচ কৰা নাই মানে নিয়ম নীতিখিনিহে কৰিছো খোৱা বোৱাত ইমান খৰচ কৰা নাই এৰা ছেকেণ্ড হেণ্ড গাড়ী কিনিলে কোনোবাই পাতি দিয়ে জানো আৰু আপোনাৰ তেখেততো ছেকেণ্ড হেণ্ডে নহয় জানো ৰ'বচোন ৰ'ব আপুনি কেনেকৈ গম পালে হেৰি এই ৰত্নাকৰ জিৰ' ৱৰ্ল্ডৰ পৰা কোনো সাৰি যাব নোৱাৰে নাই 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 আপুনি ভুল বুজিছে তেখেত একদম সৰু ছোৱালী সৰু ছোৱালী হেৰি আপোনাৰ তেখেত সৰু ছোৱালী হে প্ৰভু হেৰি আপুনি কিহত অন্ধ হ'ল হয় দস্তুমৰ ছোৱালী ঘৰে কিবা ঔষধ খুৱাইছে নহ'লেনো এই বয়সত ইমান ধুনীয়া দেখেনে
হেৰি আপুনি কি জাতা কথা কৈ আছে আৰু মোৰ এওঁৰ জাতা কথা ক'বলৈ আপুনি কোন হা শুনক আমাৰ এওঁ পৃথিৱীৰ ভিতৰত আটাইতকৈ ধুনীয়া ছোৱালী মইহে ঠগাই বিয়া পাতিলোঁ মইতো তেওঁৰ যোগ্যই নহয় হ'ব ৰজাই ভাল থাকে যাক আৰু আমি বহিনো চিঞৰি বাকী কি লাভ হ'ব আৰু এটা কথা সুধো আপোনাৰ ঘৰৰ ভিতৰত বুঢ়া মানুহ এটা সোমাই থকা দেখা পাইছোঁ সৰু ছোৱালীৰ নিচিনা বোৱাৰী এজনী ধৰিবই নোৱাৰিলো নহয় তাতে খেলি মেলিটো লাগি গ'ল কৃষ্ণ আহিছোঁ দেই হেৰি শুনকচোন মাথাটোৱে নষ্ট কৰি থৈ গ'ল সৰু ছোৱালী মানে আমাৰ এওঁৰ কথা কোৱা নাইতো মানে ঘটনা হৈছে কি যে আমাৰ ঘৰত বোৱাৰী এগৰাকী লাগে আৰু মুনৰ কাৰণে সহধৰ্মিনী এগৰাকী লাগে ঘৰতে থকা মানে গুৱাহাটীত মানে ইয়াতে চাকৰি তাকৰি কৰা হ'লে ভাল হয় কিনো চিন্তা কৰি আছে নাই ভাড়াঘৰৰ কথাই চিন্তা কৰি আছো ৰবা ভাড়াঘৰৰ কথা চিন্তা কৰিবলৈ কিটো আছে মুনেটো ধুনীয়াকৈ চম্ভালিছে খেৰী ঘৰটোলৈকে চাওকচোন মানুহ লগাই বস্তু বাহানি আনি কিমান ধুনীয়াকৈ বনাইছে সেইটো অৱশ্যে দেখিছোঁ আৰু ভাড়াতীয়াও ভৰ্তি হৈ আছে এইবিলাকতো চব তাৰেই কৃতিত্ব দিয়কচোন তাৰমানে তুমি ক'ব খুজিছা গোটেইবিলাক কামত তাৰেই কৃতিত্ব জড়িত হৈ আছে নহয় জানো অঁ স্বীকাৰ কৰিব লাগিব বহুত ডাঙৰ হ'ল ল'ৰা গতিকে তাৰ বিয়াখন পাতি দিব লাগে অৰা মই তাৰ বিয়াখন নাপাতো বুলি কেতিয়া কৈছো হে মইতো মোৰ বিয়া পাতিম বুলি কোৱা নাই মুনৰ বিয়াৰ কথাটো কৈ আছো শুনক ফটো আমি এৰক সময়মতে বিয়াখন পাতি দিব লাগে যদি ঘপকে সি বিয়া নাপাতো বুলি কৈ ব্ৰহ্মচাৰী হৈ যায় তেতিয়া বংশ মংসৰ কি হ'ব পাতিব তেৰিকা চিন্তা কৰিব নালাগে নহয় ছোৱালী চোৱা ছোৱালীয়ে তাক আমাৰ ঘৰখন পচন্দ কৰক তাৰপিছত বিয়া পাতি দিম নহয় অঁ ঠিকেই মই ফটো আনিছোঁ বুজিছে নাই যোৰহাটৰ পৰা দিছে আমাৰ সম্বন্ধীয় নম্বৰ এজনীয়ে পঠিয়াইছে চাওকচোন ফেশ্বন শ্ব'ত উঠাৰ দৰে বহুত কেইজনীয়ে দেখোন একেলগে উঠছে আচ্ছা হোলচেল ৰেটত পাইছা চব উঠাই ল'বা নহয় অ' এজনীহে কোনজনী ভাল লাগিছে কওকচোন ইনিমিনি বাজা দ বাজি নেকি বাজি দা এইজনীক বেয়া লগা নাই বিচা এই হেনো বিয়া ঠিক হৈ আছে বিয়াখন বোলে হ'বলৈহে বাকী আৰু এইজনী যে এজনী বিয়া হোৱা আৰু সেইফালৰ জনী সেইজনী সেইজনী মুনমী তাই আমগুৰি অৰুণোদয় একাডেমী অঁ অৰুণোদয় একাডেমী হয় তাই ছায়েন্সৰ প্ৰফেচাৰনী ঘৰ তিয়কত তাই হেনো একো আপত্তি নাই খালি মাত্ৰ এটাই কথা তাই চাকৰিটো এৰিব নোখোজে মানে ওচৰে পাজৰে কেইবাখনতো কৰেতো ইনকামটো ভাল বেয়া নহ'ব আমাৰ ইয়াকো লগত লৈ যাব পাৰিব অন্য হ'লেও কলেজত সি বেল বজাব পাৰিব কিনো কথাবোৰ কয় বাৰু আপুনি হাৰা চোৱা মানে ঘটনা হৈছে কি যে আমাৰ ঘৰত বোৱাৰী এগৰাকী লাগে আৰু মুনৰ কাৰণে সহধৰ্মিনী এগৰাকী লাগে ঘৰতে থকা মানে গুৱাহাটীত মানে ইয়াতে চাকৰি তাকৰি কৰা হ'লে ভাল হয় নহ'লে গিৰিয়েক ক'ৰবাত থাকে ঘৈণীয়েক ক'ৰবাত থাকে এনেকৈ সংসাৰ নহয় বুজিছা শুনা আৰু খবৰ কৰা যিদিনাই কাঠে কাঠে পৰিব সেইদিনাই বিয়া দি দিম হাৰা নহ'লে এটা কাম কৰোঁ নেকি এডভাৰটাইজ এটা দি দিওঁ বুজিছা হেমন্ত কাকতিৰ কাৰণে পৰিবাৰ এগৰাকী নালাগে হেমন্ত কাকতিৰ পুতেক মুনৰ কাৰণে লাগে আমাৰ এড্ৰেছ হ'ল ভাড়াঘৰ হেমন্ত কাকতি হেঙেৰাবাৰী ডট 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 প্লিজ হাৰি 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 মুখেদি ওলাই গ'ল চৰি ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেস্ট মল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক
Have a KitKat, Hawkins Pressure Cooker, Good Night Advance Active Plus, Sablon or Huraka, Etianotun Hanwashor Hoite, Unwanted 21 Days, Garbanir of the Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul the Taste of India, Otol Otto, Nerolac Suraksha, Wildstone Code, Idea 4G, Prega Cam, Pregnancy Detection Kit, Ab Khushkhabri Ghar Baithe, Indica EG Hair Color, Himalaya Moisturizing Aloe Vera Face Wash, Aru TVS Apache RTR.